নমস্কাৰ জীৱন সাধনা বাছব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনালোঁ। তো কথামতে কাম আজি আমি আৰম্ভ কৰিম দশম শ্ৰেণীৰ গণিতৰ অধ্যায় নম্বৰ আঠ ত্ৰিকোণমিতিৰ পৰিচয়। তো মই ইয়াতে লিখিছোঁ ত্ৰিকোণমিতি। তো ত্ৰিকোণমিতি এই পাঠটি তোমালোকৰ কিছুমান কথা জানিব লাগিব, এই জানিবলগীয়া কথাখিনি মই লিখি দিছোঁ। চাইন চাইন থিতা মানে তোমালোকৰ চাইন থিতা মানে হৈছে তোমালোকৰ লম্ব বা কর্ণ। এইখিনি অলপ মনত ৰাখিবলগীয়া, সেইকাৰণে ভিডিঅ'ৰ আগতে দেখুৱাই দিছোঁ। কছ থিতা মানে হৈছে ভূমি বা কর্ণ। তো তোমালোকৰ লাহে লাহে হৈ যাব, প্ৰথম কেইদিনমান অলপ খেলিমেলি লাগিব পাৰে। তো টেন থিতা মানে হৈছে লম্ব বা ভূমি, লম্ব বা ভূমি, টেন থিতা লম্ব বা ভূমি। আকৌ তোমালোকে এটা কথা মনত ৰাখিবা, চাইন থিতা মানে হৈছে ওৱান বাই কছেক থিতা, কছ থিতা মানে হৈছে ওৱান বাই চেক থিতা, আৰু টেন থিতা মানে হৈছে ওৱান বাই কট থিতা। আৰু ঠিক তেনেদৰে কছেক থিতা মানে কি হ'ব, ওৱান বাই চাইন থিতা, চেক থিতা মানে হ'ব ওৱান বাই কছ থিতা, আৰু কট থিতা মানে হ'ব ওৱান বাই টেন থিতা। গতিকে তোমালোকে ইয়াৰ পৰা অনুমান কৰিব পাৰিছা যে কছেক থিতাৰ মানটো কিমান হ'ব। এইটো ওলোটাই দিয়া, এইটোক ওলোটাই দিলে কছেক থিতাৰ মানটো হ'ব, অৰ্থাৎ কছেক থিতাৰ মান হ'ব কর্ণ বাই লম্ব। কছ থিতা তো কছ থিতা মান হৈছে ভূমি বাই কর্ণ। তো চেক থিতাৰ মান কিমান হ'ব, ওলটি যাব, কর্ণ বাই ভূমি হ'ব। তো টেন থিতাৰ মান হৈছে লম্ব বাই ভূমি, তো কট থিতাৰ মান হ'ব ভূমি বাই লম্ব। তো এইখিনিয়ে অলপ তোমালোকক জানিবলগীয়া কথা, নিশ্চয় আগতে তোমালোকে পাঠটো পঢ়িলে বুজি পাবা। তো এইখিনি কথাই ধুনীয়াকৈ অংক কৰিলে বুজি পাবা। তো এতিয়া আমি অংকলৈ আগবাঢ়িছোঁ। তো এতিয়া অনুশীলনী 8.1 প্ৰশ্ন নম্বৰ 1 আছে আমাৰ আগত, যে ত্ৰিভুজ এ বি চিৰ বিকোণ সমকোণ আৰু এ বি 24 চেণ্টিমিটাৰ, বি চি 7 চেণ্টিমিটাৰ হ'লে তলত দিয়াবিলাক নিৰ্ণয় কৰা। তো আমি এই তলত দিয়াবিলাক নিৰ্ণয় কৰিব লাগে। তো চাইনৰ মান, কছৰ মান, চাইন চিৰ মান আৰু কছ চিৰ মান। তেতিয়াহ'লে এতিয়া আমি এইটো প্ৰশ্নলৈ আগবাঢ়োঁ। তো এতিয়া নিশ্চয় ওৱানৰ চলুচন, তো ত্ৰিভুজটো তোমালোকে পোনপ্ৰথমে আঁকিব লাগিব লাগিব এ বি চিৰ বিকোণ সমকোণ, এ বি 24 চেণ্টিমিটাৰ আৰু বি চিডাল হৈছে 7 চেণ্টিমিটাৰ। তো এইটো আমি পাইথাগোৰাছৰ সূত্ৰৰ পৰা পাওঁ, এনেকৈ লিখিবা পাইথাগোৰাছৰ সূত্ৰমতে ত্ৰিভুজ এ বি চিৰ এ চি স্কুৱাৰ ইজুকেল টু, অৰ্থাৎ অতিভুজ স্কুৱাৰৰ সমান হয় কি, ভূমি স্কুৱাৰ আৰু লম্ব স্কুৱাৰৰ সমষ্টি। গতিকে এ চি স্কুৱাৰ ইকুৱেল টু এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ। তো ইয়াতে কণ্টিনিউ কৰা, এ চি স্কুৱাৰ এ বি স্কুৱাৰ মান কিমান হ'ব, 24 স্কুৱাৰ প্লাছ বি চি হ'ব আমাৰ 7 স্কুৱাৰ। তো এতিয়া চাবা এ চি স্কুৱাৰ ইকুৱেল টু 576 আৰু 49, এ চি স্কুৱাৰ ইকুৱেল টু এইটো হ'ব 625, আৰু এ চি স্কুৱেৰটো ইফালে ৰাখি সেইফালে বৰ্গমূল হ'ব, ঋতুপচিন আহি যাব 625ৰ বৰ্গমূল হ'ব 25। তো এচিৰ মানডাল আমি পালোঁ 25 চেণ্টিমিটাৰ। এতিয়া কি সুধিছে প্ৰশ্নত, প্ৰশ্নত পোনপ্ৰথমে সুধিছে, আমি ইয়াত দেখুৱাই দিছোঁ, প্ৰশ্নত সুধিছে এক নম্বৰতে গোটেইটো অংক চাই লোৱা। তো পোনপ্ৰথমে সুধিছে চাইনৰ মান, চাইনে চাইনে চাইনৰ মানটো কিমান হ'ব, এই কোণ সাপেক্ষে লম্ব বা কর্ণ, লম্ব কোণডাল হ'ব এই কোণ সাপেক্ষে হাত, অৰ্থাৎ বি চি, বি চি আৰু কর্ণ হ'ব এ চি। তো বি চিৰ মান পাইছা তোমালোকে 7 চেণ্টিমিটাৰ, আৰু এ চিৰ মান হৈছে 25 চেণ্টিমিটাৰ, চেণ্টিমিটাৰ এনেও কটা যাব, নিলিখিলে হ'ব। চাইনে মানটো হোৱাৰ পিছত কছে, কছে মানটো কিমান হ'ব,
ভূমি বায়ুকর্ণ, তো ভূমি হৈছে এ কোণ সাপেক্ষে 24, অর্থাৎ এ বি ভূমি হ'ব আৰু কর্ণডাল হ'ব এ সি থাকিব। তো এ বি ভূমি হ'লে 24 আৰু এ সি হ'লে 25। এইটো হ'ল, তাৰ নেক্সট আমি এতিয়া ওলাই দিম তোমালোকৰ কাৰণে সাইন সি। সাইন সি ইকুৱেল টু কিমান হ'ব? তো সি কোণ, সি কোণ সাপেক্ষে লম্ব বায়ুকর্ণ, তো লম্ব বায়ুকর্ণ সি কোণ সাপেক্ষে লম্ব হ'ব 24, অর্থাৎ এ বি লম্ব হ'ব এইফালৰ পৰা যদি চোৱা, এইফালৰ পৰা যদি চোৱা এই সি কোণ সাপেক্ষে, সি কোণ সাপেক্ষে এইডাল লম্ব হ'ব লম্ব বায়ুকর্ণ, তো লম্ব হ'ব 24, এ বি কর্ণ হ'ব এ সি, তো কিমান পালোঁ 24 আৰু 25 হ'ব। নেক্সট তোমালোকৰ চাবা সাইন্স কস সি, কস সি, কস সি হ'ব কিমান? ক ভুল কৰ্মত, তো ভূমি বায়ুকর্ণ, তো ভূমি বায়ুকর্ণ হ'লে তোমালোকৰ ভূমি হ'ব 7, কর্ণ হ'লে তোমালোকৰ 25। তো এইখিনি হৈছে থুলমূল 1 নম্বৰ প্ৰশ্নৰ সমাধান। এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 2লৈ। তো এতিয়া 2 নম্বৰ প্ৰশ্নটো আছে, চিত্ৰ 8.3ৰ পৰা 10p মাইনাছ ক তাৰৰ নিৰ্ণয় কৰা। তো এইটো চিত্ৰ দিয়া আছে য'ত পি কিউ হৈছে 12 চেণ্টিমিটাৰ আৰু পি আৰ হৈছে 13 চেণ্টিমিটাৰ। তো অংকটো মই অলপ আগবঢ়াই লৈছোঁ যে পি কিউ আৰ এইটো চিত্ৰটো মই আঁকি লৈ ইয়াতে লিখিছোঁ। আৰু কিউ আৰৰ মানটো কি হ'ব? ইয়াতে কিউ আৰ যিহেতু ভূমি হয় গতিকে অতিভুজৰ বৰ্গৰ পৰা আমাৰ লম্বৰ বৰ্গটো বিয়োগ কৰি তাৰ বৰ্গমূল ল'লে ওলাই যাব। গতিকে কিউ আৰৰ মানটো এইটো প্ৰচেছটো তোমালোকক আগতে দেখুৱাইছোঁ, সেইকাৰণে কৰি লৈছোঁ। তো 5 চেণ্টিমিটাৰ হ'ব এই মানটো। তো 10p মাইনাছ ক তাৰ, তো 10p পি কোণ সাপেক্ষে, এই পি কোণ সাপেক্ষে এইফালৰ পৰা চাবা, এই পি কোণ সাপেক্ষে 10p লম্ব পাই ভূমি, লম্ব কোনডাল হ'ব, লম্ব হ'ব কিউ আৰ, ভূমি হ'ব পি কিউ, এইটো হ'ব 5 চেণ্টিমিটাৰ। মই লিখি দিছোঁ লম্ব বাই ভূমি, তো লম্ব লম্ব হ'ব কিউ আৰ, ভূমি হ'ব পি কিউ, এইফালৰ পৰা চাব লাগিব, এইটো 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 ডাইৰেকশ্যনৰ পৰা চাব লাগিব। তোমাৰ চকু, মই এই দুটা চকু বুলি ধৰিছোঁ, তো এই দুটা চকু এইফালে থাকিব লাগিব, তেতিয়াহে ভালদৰে দেখা পাবা এই লম্বদাৰৰ ক্ষেত্ৰত, যিহেতু কোণ পি কোণটো এইফালে আছে, এইটো কোনো কথা কৈছোঁ। কত আৰ, এইবাৰ আৰ আৰৰ কথাটো সুধিছে, টেনৰ মান যদি লম্ব বাই ভূমি হয় কত আৰৰ মান কি হ'ব? ভূমি বাই লম্ব, তো আৰৰ হিচাপে ভূমি কিনডাল হ'ব কিউ আৰ, লম্ব হ'ব পি কিউ হ'ব। তো কিউ আৰৰ মান পাতি দিয়া 5, পি কিউ মান হ'ব 12, এইটো হ'ব 5 আৰু 12। তো এই দুটা যিহেতু চেম হয়, প্লাছ আছে এটাৰ আগত, প্লাছ আছে এটাৰ আগত, মাইনাছ আছে, দুটা কেনচেল গৈ থাকিব 0। তো গোটেইটো এবাৰ চাই লোৱা, তো নিশ্চিতভাৱে বুজি পাইছা বুলি আশা ৰাখিছোঁ। পৰৱৰ্তী ভিডিঅ' 3 নম্বৰ প্ৰশ্নৰ সমাধান লৈ আহিম, তেতিয়ালৈকে ভালদৰে থাকা, ধন্যবাদ।